শিলখাকুত উচ্ছেদ কিয় হৈছিল, প্ৰতিশ্ৰুতি আছিল কি আৰু হ’লগৈ কি? গুৱাহাটী ডুবিল, কিন্তু শিলখাকুত নপৰিল মেঘালয়ৰ এটুপিও পানী। পানীর কারণে আমাকে উচ্ছেদ করলো, এতালে পানি রখাব পারা না। গুহাটি গোটাই ডুবি গেছে, আমি সেইখানে চালু গোটাই ডুবি গেছে, শিলাকু উকাই আছে। এতিয়াও গেলে আপনাদের চাব পারবে ওখ জায়গা, এইখানে পানি নাই, তাতে আমি ধুনিয়াকে আসিল। এফালের প্রশাসনের বুলডোজারের কূপ পড়ছে ঘরগুর, বর আশারে বর কষ্টরে বান্ধিছিল হে ঘরবুর, কিন্তু হঠাৎ যে তেওঁলোকৰ ওপৰত সৰগ ভাগি পড়ল। নিমিষতেই থান বান হয়ে গেছিল সকলো, দৃশ্যবুর আছিল দেড় বছরের পূর্বর। গুৱাহাটীৰ কৃত্রিম বান ৰোধৰ বাবে উচ্ছেদ চলিছিল শিলখাকুত, পরিকল্পনা আছিল গুৱাহাটীৰ পানী এই শিলখাকুত পেলাব। মেঘালয়ৰ নামি অহা পানীৰ ঢল এই শিলখাকুত পৰিব আৰু পৰৱৰ্তী সময়ত সেই পানী বাহিনী নৈৰে দ্বীপৰ বিলত পৰিব। এক কথাত কৃত্রিম বানমুক্ত হব গুৱাহাটী, কিন্তু বাস্তৱত সেয়া হৈ নুঠিল। আৰু বাস্তৱ গুৱাহাটীৰ ছবিবোৰ এয়া, দৃশ্যবোৰ সোমবাৰৰ, কেওফালে পানী পানী আৰু পানী। কিন্তু কিয় আমাক উচ্ছেদ কৰিছিল সরকারে, এই প্রশ্ন উচ্ছেদিত শিলখাকুবাসীর। তেওঁলোকে কৈ থাকে মেঘালয়ের পানি শিলখাকুলে বুয়াম বলে, হিমন্ত বিশ্ব ডাঙরিয়ায় কয়ে থাকে যে গুৱাহাটী আমি বানপানী মুক্ত করিম, বানপানী মুক্ত করিম। বানপানী মুক্ত করবর কারণে তেওঁলোকে শিলখাকু উচ্ছেদ করলে, কিন্তু শিলখাকুলে কেলে অনিল নগর নবীন নগর জুরোদর পানি বুয়াব নোৱাৰিলে? গুৱাহাটী ডুবিল, কিন্তু আমাক উচ্ছেদ করা শিলখাকু আজিও শুকান, আৰু এয়া তারেই প্রমাণ। উচ্ছেদিত স্থানত প্রকৃততে বানমুক্ত গুৱাহাটীৰ বাবে সরকারে কিবা ব্যবস্থা গ্রহণ করেছেনে? কি দেখা পালে এনকে টিভিয়ে? চাওক দৃশ্যবোৰ। তেন্তে আমাক উচ্ছেদ কিয়, কি কারণত, কিয় আজিলৈকে জিঞ্জাৰ হোটেলত নপৰিল প্রশাসনের হাতুরা? অর্থাৎ সাধারণ জনতায় নলা পুতি বা বিল পুতি এতিয়া গুৱাহাটীত কৃত্রিম বানৰ সৃষ্টি করেছে, কিন্তু মোৰ পিছফালে যিখন জিঞ্জাৰ হোটেল দেখিছে সেই জিঞ্জাৰ হোটেলত কিন্তু আজিৰ তাৰিখলৈ সরকারি পক্ষৰ পৰা হাতুৰি কোবাবলৈ সাহস হোৱা নাই। এই জিঞ্জাৰখন আছে শিলখাকু বিলত। বদরুদ্দিন আজমলৰ অট্টালিকা চুবলৈ কিয় সাহস নকৰিলে প্ৰশাসনে? সরকার প্ৰশাসনক এই প্ৰশ্ন কৃষক মুক্তি সংগ্রাম সমিতিৰ। উচ্ছেদৰ সময়ত কলে বোলে উচ্ছেদে ধনী দুখীয়া নাচায়, এটা বৃহৎ স্বার্থত গুৱাহাটী বানমুক্ত কৰিবৰ কাৰণে উচ্ছেদ কৰা হৈছে। তাত ধনী দুখীয়া যোনেই নাথাকক, কৰ্পৰেট হাউচ থাকিলেও তেওঁলোকৰ বিল্ডিং উচ্ছেদৰ আওতালৈ আহিব বুলি কৈছিলে। আজিৰ দিনটোত আপোনাৰ জিঞ্জাৰ হোটেল পানীৰ মাজত কেনেকৈ আছে? আজি আই চি এম নামৰ প্ৰতিষ্ঠানটো পানীৰ মাজত কিয় অৱস্থান কৰি আছে? আজি আমাৰ হিম্মত চিংকা, গুৱাহাটী আটাইতকৈ ওখ বিল্ডিং আইডিয়েল হিল ভিউ, কেনেকৈ পানীৰ মাজত অৱস্থান কৰি আছে? শিলখাকু বিল এতিয়া পৰিণত হৈছে সোণৰ কণী পৰা হাঁহলৈ। কৃত্রিম বানমুক্ত গুৱাহাটী সম্প্রতি রাজনৈতিক ইস্যু, শিলখাকুত এতিয়া দালাল রাজ চলিছে। দিসপুর প্রেস ক্লাবত এক সংবাদ মেলত এই বিস্ফোরক মন্তব্য শিলখাকুত উচ্ছেদিত জনতার। তাৰে কেইজনমান গ্ৰেপ্তাৰো হৈছিলে, কিন্তু গ্ৰেপ্তাৰ হোৱাৰ লগে লগে পিছদিনাখনেই তেওঁলোকে মুকলি হ'ল। ইয়াৰ কাৰণটো হৈছে তেওঁৰ লগত কোনোবা মিনিষ্টাৰ এম এল এৰ হাত আছে, আৰু শিলখাকুত অকল দালালি এই সাধাৰণ শ্ৰেণী মানুহে কৰি থকা নাই, ইয়াত মিনিষ্টাৰ পৰ্যন্ত বা চৰকাৰী কৰ্তৃপক্ষ পৰ্যন্ত জড়িত হৈ আছে। জি এম ডিৰ অধ্যক্ষক মাটিৰ দালাল আখ্যা উচ্চৰিত ৰাইজৰ। আপোনালোকে জি এম ডিৰ অধ্যক্ষ কোন জানেই? তেওঁতো সেই মাটিৰ লগত জড়িত এজন কবলে বেয়া, তথাপিও ভূ মাফিয়া বুলিয়ে কম। কারণ যি মানুহজনে ইঞ্জিনিয়ারিং বস্তুটো আজিলৈকে পঢ়িয়ে নাপালে, শিলখাকুলে কেনেকে পানি বুয়াব পাৰিব? কেৱল গুৱাহাটীৰ পানীৰ ৰং কেনেকুৱা আৰু মেঘালয়ৰ পানীৰ ৰং কেনেকুৱা সেই যুক্তি দিয়াতহে এই ব্যস্ত বিভাগীয় মন্ত্রী। গতিকে গুৱাহাটীৰ এই দীর্ঘদিনীয়া সমস্যাৰ অন্ত পৰিবলৈ যে কিমান দিন লাগিব সেয়া সহজেই এতিয়া অনুমেয়। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশ বৈশ্যৰ সহযোগত লক্ষ্যজিৎ গোহাঁই আৰু লক্ষ্যজিৎ বৰুৱাৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।